নমস্কাৰ বন্ধুসকল, আজি অসমৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টসমূহ ওলাব। আমাৰ এই ভিডিঅ'টোত আপোনালোকক জনাম কিদৰে অসম হায়াৰ ছেকেণ্ডেৰী এক্সামৰ ৰিজাল্ট সকলোতকৈ প্ৰথমে চাব আৰু ৰোল নম্বৰ নাথাকিলেও কেনেদৰে কেণ্ডিডেটজনৰ নাম ছাৰ্চ কৰি কিদৰে ৰিজাল্ট চাব আৰু লগতে মাৰ্কশ্বীটখনো চাব পাৰিব। লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে আৰু শিক্ষাৰ লগত জড়িত প্ৰতিটো আপডেট পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকক সকলোকে জনাওঁ যে আপোনালোকে ৰিজাল্ট চাওঁতে প্ৰায়ে অফিচিয়েল ৱেবছাইটটো নাইবা পপুলাৰ ৱেবছাইটসমূহ ব্যৱহাৰ কৰে, যাৰ বাবে অধিক পৰিমাণৰ ট্ৰেফিক যোৱা বাবে সেই ৱেবছাইটসমূহ শ্ল' হৈ পৰে। আৰু সেয়ে আজি আমি আপোনালোকক কেইটামান এনে ৱেবছাইটৰ লিষ্ট দিম য'ত ট্ৰেফিক একেবাৰে কম যায় আৰু আপোনালোকে অতি সোনকালেই আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব। সেই ৱেবছাইটসমূহৰ লিংক আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি ৰখা হৈছে। ইয়াৰে যিকোনো এটা ছাৰ্ভাৰত গৈ আপোনালোকে ৰিজাল্ট চেক কৰিব পাৰিব। এই সকলো ৱেবছাইটৰ ভিতৰত আমি আপোনালোকক জাগৰণ জোছ ৱেবছাইটটো ছাজেষ্ট কৰিম, কিয়নো এই ৱেবছাইটৰ ছাৰ্ভাৰ অতি সহজে ডাউন নহয় আৰু আপোনালোকে অতি সহজে ৰিজাল্টসমূহ চাব পাৰিব। এনেধৰণৰ শিক্ষা আৰু জব নিউজৰ লগত জড়িত ভিডিঅ' চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে যদি এই ভিডিঅ'টো ভাল পালে তেন্তে এবাৰ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু লগতে কমেণ্ট বক্সত আপোনাৰ মূল্যৱান কমেণ্টটো কৰিবলৈ নাপাহৰিব। ধন্যবাদ।